অমিয়কান্তি দাস আমাৰ দলৰ এজন জ্যেষ্ঠ কর্মী আৰু বহুদিন ধৰি দলৰ কাম কাজ চলাই আছিল, দলৰ লগত একেলগে দলৰ আদৰ্শৰে কাম কৰিছে। প্ৰাৰ্থিত্ব ঘোষণা হোৱাৰ পিছত মনত কিছু ক্ষোভ অসন্তুষ্টি আছিল বা তেখেতৰ যিখিনি সমৰ্থক আছিল তেখেতসকলেও তেখেতক এটা আগ্ৰহ প্ৰকাশ কৰিছিল যে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব লাগে আৰু নিৰ্দলীয় প্ৰাৰ্থী হিচাপে মনোনয়ন দাখিল কৰিছিল। আজি তেখেতৰ গোটেই সমৰ্থকখিনিৰ লগত মই ৰাতিপুৱা আলোচনা কৰোঁ, অমিয়কান্তি দাস ডাঙৰীয়াৰ লগতো আলোচনাত সকলো কথা আমি আলোচনা কৰোঁ। হয় কেতিয়াবা কেতিয়াবা খুব অসন্তুষ্টি থাকে, কিন্তু যিহেতু এজন দলৰ অত্যন্ত নিষ্ঠাবান কৰ্মী, সেইকাৰণে প্ৰথম দিনাখনৰ পৰা তেওঁ এটা কথাই কৈ আছিল যে মই দলত আছোঁ, দলৰ কৰ্মী আৰু দলৰ হৈ কাম কৰি আছোঁ। দলৰ নেতৃত্বই সকলোকে প্ৰাৰ্থিত্ব দিব নোৱাৰে, গতিকে কেতিয়াবা প্ৰাৰ্থিত্ব দিয়াক লৈ কাৰোবাৰ কাৰোবাৰ মনত খুব অসন্তুষ্টি হয়, কিন্তু এইবিলাক সাময়িক। আৰু মই যেতিয়া গোটেই দলীয় সতীৰ্থসকলৰ লগত, কাৰণ সেইখিনি আমাৰ দলৰে সদস্য, আমি সকলোৰে লগত আলোচনা কৰিলোঁ, সকলোৱে মনৰ কথাখিনি খুলি ক'লে আৰু মই সকলোকে আগ্ৰহ প্ৰকাশ কৰিলোঁ যে আপোনালোক সকলোৱে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ প্ৰতি আস্থা ৰাখি অন্ততঃ আপোনালোকে মুখ্যমন্ত্ৰীয়ে যিধৰণে আমাৰ দলে প্ৰাৰ্থিত্ব দিছে সেইটো মানি ল'ব লাগে। আৰু তেখেতসকলে সেইটো আগ্ৰহ প্ৰকাশ কৰি লগালগ সন্মতি প্ৰকাশ কৰিলে আৰু অমিয়কান্তি দাসৰ লগত মই নিজে আয়ুক্ত কাৰ্যালয়লৈকে আহি তেখেতৰ আমাৰ যি নমিনেশ্যন দিছিল সেইখন আমি উইথড্ৰ কৰিলোঁ আৰু অমিয়কান্তি দাস আৰু তেখেতৰ সকলো সমৰ্থক আমাৰ লগত একেলগে আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ যি প্ৰাৰ্থী আমি দিছোঁ সেই প্ৰাৰ্থীক, ভাৰতীয় জনতা পাৰ্টিৰ প্ৰাৰ্থীক আমি পদুম ফুলৰ চিহ্নত ভোট দি বিপুল ভোটত বিজয়ী কৰাৰ সকলোৱে একেলগে কাম কৰিব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।